নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকে জানিব পাৰিব, কাইলৈৰ পৰা আপোনালোকৰ বেংক একাউণ্টত সোমাই যাব অৰুণোদয় আঁচনিৰ টকা। অৰুণোদয় 2.0 আঁচনিত যিসকল মহিলাই আবেদন কৰিছিলে তেওঁলোকৰ কাৰণে ভাল খবৰ আহিছে, তেওঁলোকৰ বেংক একাউণ্টত কাইলৈৰ পৰা সোমাই যাব টকা। তাতে যিসকল নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকৰ কাৰণে আন এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে। নিবনুৱা যুৱক যুৱতীসকলৰ কাৰণে অসম চৰকাৰে মুকলি কৰিলে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদ। বন্ধুসকল, কাইলৈৰ পৰা আপোনালোকে আবেদন কৰিব তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদত। ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে, একেলগে জানিব পাৰিব। ভিডিঅ'টো চাই থাকিব, লগতে চেনেলটো যদি নতুন গৈছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক কৰি দি দিব। তেন্তে আহক বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ, ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। নিবনুৱা যুৱক যুৱতীসকলৰ কাৰণে ভাল খবৰ আহিছে। অসম চৰকাৰে তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ পদৰ বাবে 12,600 পদ খালী ঘোষণা কৰিছে। অসম চৰকাৰে ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগত তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ পদৰ কাৰণে 12,600টা চাকৰি খালী হোৱাৰ কথা ঘোষণা কৰিছে। এই কথা মংগলবাৰে অৱগত কৰে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। একচলৈ মুখ্যমন্ত্ৰীয়ে লিখিছে, মোৰ পূৰ্বৰ ঘোষণা অনুসৰি আজি অসম চৰকাৰে তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ পদৰ বাবে 12,600টা পদৰ বিজ্ঞাপন দিছে। ইয়াৰ উপৰিও আমি এই মাহত আৰক্ষী বিভাগত 5,000ৰো অধিক খালী পদৰ বিজ্ঞাপন দিছো। ইতিমধ্যে স্বাস্থ্য বিভাগে প্ৰায় 3,000 খালী পদৰ বিজ্ঞাপন দিছে আৰু আমি শিক্ষা বিভাগত অতি সোনকালে 10,000ৰো অধিক খালী পদৰ বিজ্ঞাপন দিয়াৰ পৰিকল্পনা কৰিছো। আমাৰ নিৰন্তৰ প্ৰচেষ্টাৰ লক্ষ্য হৈছে আমাৰ ৰাজ্যৰ যুৱক যুৱতীসকলৰ বাবে এক উজ্জ্বল ভৱিষ্যৎ সৃষ্টি কৰা। মুখ্যমন্ত্ৰীয়ে লগতে আৰু কয় যে এই মাহত আৰক্ষী বিভাগত অতিৰিক্ত 5,000 পদৰ সৈতে আৰু স্বাস্থ্য বিভাগত 3,000 খালী পদ ঘোষণা কৰা হৈছে। আগত দিনত ৰাজ্য চৰকাৰে শিক্ষা বিভাগত 10,000ৰো অধিক খালী পদৰ বিজ্ঞাপন দিব বুলিও তেওঁ উল্লেখ কৰে। আন এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ হৈছে, অসম চৰকাৰে 2028 চনৰ ভিতৰত 4,000 অত্যাধুনিক বিদ্যালয় নিৰ্মাণ কৰিব আৰু এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজ্য চৰকাৰে 2028 চনৰ ভিতৰত 4,000 অত্যাধুনিক বিদ্যালয় নিৰ্মাণ কৰাৰ কথা ঘোষণা কৰে। ট্ৰেকিং টু এক্স, পূৰ্বতে টুইটাৰ নামেৰে পৰিচিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে মাননীয় প্ৰধানমন্ত্ৰীৰ আশীৰ্বাদত অসম চৰকাৰে ৰাজ্যৰ বিদ্যালয় নিৰ্মাণৰ বাবে এতিয়ালৈকে সৰ্ববৃহৎ প্ৰচেষ্টাত হাতত লৈছে। 2028 চনৰ ভিতৰত 4,000খন অত্যাধুনিক বিদ্যালয় নিৰ্মাণ কৰা হ'ব, অৰ্থাৎ অহা 5 বছৰলৈ প্ৰতিদিনে 2খন নতুন বিদ্যালয় সংযোজন কৰা হ'ব। আজি অগ্ৰগতিৰ পৰ্যালোচনাৰ বাবে এখন বৈঠকৰ সভাপতিত্বত এই গুৰুত্বপূৰ্ণ মন্তব্য কৰে। মুখ্যমন্ত্ৰীৰ অধ্যক্ষতাত অনুষ্ঠিত হোৱা পৰ্যালোচনা বৈঠকত শিক্ষামন্ত্ৰী ৰণজ পেগু, পঞ্জীয়নভুক্ত ঠিকাদাৰ এম পেনেল যুক্ত ইষ্ট প্ৰতিবিদ PWDৰ অভিযন্তা উপস্থিত থাকে। মন্ত্ৰী ক্ৰয় আৰু নিৰ্মাণ ধৰণৰ চুক্তি ব্যৱহাৰ কৰি ৰাজ্যখনৰ 126খন নতুন মাধ্যমিক বিদ্যালয় নিৰ্মাণৰ অগ্ৰগতি মূল্যায়ন কৰাৰ লক্ষ্যৰে এই সমাৱেশ অনুষ্ঠিত কৰা হৈছিল। শিক্ষামন্ত্ৰী ৰণজ পেগুৱে উল্লেখ কৰে যে EPC চুক্তি পদ্ধতিৰে 4,000 বিদ্যালয় আটাইকেইখনেই নিৰ্মাণ কৰা। ৰাজ্যৰ আন এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ হৈছে, আলফাই অসম আৰক্ষীক অশ্লীল শব্দৰে অপমান কৰিছে। আৰক্ষী সঞ্চালক প্ৰধান GP সিঙে গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। মংগলবাৰে লতাশিল খেলপথাৰত ৰাষ্ট্ৰীয় একতা দিৱসৰ অনুষ্ঠানত উপস্থিত থাকি অসম আৰক্ষী সঞ্চালক প্ৰধান GP সিঙে আলফা স্বাধীন সন্দৰ্ভত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায়। সাংবাদিকৰ সন্মুখত আৰক্ষী সঞ্চালক প্ৰধান গৰাকীয়ে কয় যে আলফা স্বাধীনে অসম আৰক্ষী সন্দৰ্ভত অতি নিকৃষ্ট মন্তব্য আগবঢ়াইছে। অসম আৰক্ষী এটা 200 বছৰীয়া ইতিহাস সমৃদ্ধ অনুষ্ঠান বুলি উল্লেখ কৰি GP সিঙে লগতে আৰু কয় যে আলফা স্বাধীনে তেওঁক সমালোচনা কৰক, তাত তেওঁৰ কোনো আপত্তি নাথাকিব, কিন্তু আলফা স্বাধীনে অসম আৰক্ষীক অশ্লীল শব্দৰে অপমান কৰিছে যি কেতিয়াও গ্ৰহণযোগ্য নহয়। তেনেকৈ আলফা স্বাধীনত অসমীয়া যুৱকৰ যোগদান সন্দৰ্ভত কৰা সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে কয় যে আলফা স্বাধীনৰ দৰে সন্ত্ৰাসবাদী সংগঠনৰ পৰা অসমৰ নতুন প্ৰজন্ম আঁতৰি থাকক। আন এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ হৈছে ৰঙ্গীয়া মহকুমাধিপতি দীপন বৰ্মনৰ দেহৰক্ষী প্ৰত্যাহাৰ। আৰক্ষীক উদ্দেশ্যি বিৰূপ মন্তব্য কৰি গৃহ বিভাগৰ ৰক্ষত পৰিছে ৰঙ্গীয়াৰ মহকুমাধিপতি SDO চিভিল দীপন বৰ্মন। এখন সভাত অসম আৰক্ষীৰ বিৰুদ্ধে অপমানসূচক মন্তব্য প্ৰদান কৰিছিল মহকুমাধিপতিগৰাকীয়ে। পৰৱৰ্তী সময়ত মহকুমাধিপতিগৰাকীয়ে মন্তব্য কৰা ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। সামাজিক মাধ্যমত ভিডিঅ'টো ভাইৰেল হোৱাৰ পাছতে গৃহ বিভাগে পদক্ষেপ গ্ৰহণ কৰে দীপন বৰ্মনৰ বিৰুদ্ধে। বিষয়াগৰাকীৰ PSOৰ লগতে গৃহৰক্ষীসহ 5জন আৰক্ষী জোৱানক প্ৰত্যাহাৰ কৰে গৃহ বিভাগে। উল্লেখযোগ্য যে দেহৰক্ষী জোৱানৰ প্ৰত্যাহাৰৰ কথা স্বীকাৰ কৰিছে মহকুমাধিপতি দীপন বৰ্মনে। ইতিমধ্যে ঘটনা সন্দৰ্ভত ক্ষমা প্ৰাৰ্থনা কৰিছে ৰঙ্গীয়াৰ মহকুমাধিপতিগৰাকীয়ে।